আমি ইনফৰ্মেলি আৰম্ভ কৰিছোঁ বাৰু অলপমান সময় যেহেতু আছে ইনফৰ্মেলি আৰম্ভ কৰিছোঁ ইয়াত মই যিবোৰ কথা কৈ আছোঁ হয়তো ইয়াত বহুতৰ মনত এটা এনেকুৱা মনত ভাৱ হয় স্বাভাৱিক সেইটো স্বাভাৱিক আৰু সেই ভাৱটো উদ্ৰেক কৰাৰ কাৰণেই কথাবোৰ কৈছোঁ যে এইবোৰতো থিয়ৰিটিকেল কথা ইন প্ৰিন্সিপল বাট আমি তাক কেনেকৈ মেটেৰিয়েলাইজ কৰিব পাৰিম ইমপ্লিমেণ্ট কৰিব পাৰিম তাৰ বাবে মই প্ৰথম যিটো হিণ্টৰ কথা কৈ আছোঁ যে ইয়াত যিমানবোৰ প্ৰিন্সিপলৰ কথা কোৱা হৈছে তাৰ কৰস্পণ্ডিং পেডাগজি শিক্ষা বিজ্ঞান ডিচিপ্লিন ইন 1000 ৱেজ মই কৈছোঁ নট ইন ওৱান ৱে ইন 1000 ৱেজ ভাৰতবৰ্ষত এভেইলেবল কিন্তু সেই 1000 ৱেজটো আপুনি মই ছাবস্ক্ৰাইব কৰিব পাৰিম নে নোৱাৰিম আপুনি বৰ্তমান যদি আপোনাৰ সেই এছপিৰেশ্যনটো উদ্ৰেক হয় ইণ্ডিভিজুৱেলি ইট ইজ এভেইলেবল ফৰ ইউ ইণ্ডিভিজুৱেলি আমি শিকিব পাৰিম কিন্তু ইনষ্টিটিউচনেলি আজি ইমান বছৰৰ মূৰত ইণ্ডিয়ান নলেজ ছিষ্টেমটো জাষ্ট 2020ৰ NEP-ত অহাৰ পিছতহে উই আৰ ৰিফ'কাছিং অন ইণ্ডিয়া হয়নে আজি ইমান দিনৰ মূৰত গতিকে আৰু 10-15 বছৰ আমি এই কথা বাৰ্তাক লৈয়েই এটলিষ্ট একাডেমিয়াক এৱেৰ কৰি থাকোঁতেই যাব আৰু যেতিয়া একাডেমিয়া কনভিন্সড হ'ব যে য়েছ উই নিড not only theory we need the pedagogy যেতিয়া সেই pedagogical aspectটো আমাৰ বৰ্তমানলৈকে শিক্ষা পদ্ধতিৰ মাজত UGCয়ে ইনক্লুড কৰা নাই শিক্ষা পদ্ধতিৰ মাজত অনলি মাত্ৰ এটা হেতু মই কম যেটো ভাৰতীয় শিক্ষা বিজ্ঞানৰ যেতিয়া মই ফাউণ্ডেশ্যনটো কম আজি মাত্ৰ তাৰ 6টামান এছপেক্টৰ ভিতৰত এটা এছপেক্টৰ লগতহে ইউ আৰ কনচাৰ্নড উইথ বাকি কেইটা এতিয়াও ভাৰতবৰ্ষই বা পৃথিৱীৰ বেলেগ দেশেতো ভাবাই নাই ভাৰতবৰ্ষটো মেইনষ্ট্ৰীম শিক্ষা ব্যৱস্থাত সেই শিক্ষা বিজ্ঞান মানে মেথডলজি সেই মেথডটো এতিয়াও আনিব লাগে বুলি ভাবাই নাই গতিকে আপোনাৰ কাৰণে এতিয়া ইনষ্টিটিউচনেলি ইট ইজ নট পচিবল মাই পাৰপাছ ইজ টু ৰিএৱেকেন ইউ মই আপোনালোকক এই বিষয়ে কেৱল জাগ্ৰত কৰিব বিচাৰিছোঁ থিয়ৰিটিকেলি কিন্তু যদি আপুনি পাৰ্চনেল লেভেলত আপুনি সেই মেথডবোৰৰ দ্বাৰা নিজক বিকশিত কৰিবলৈ বিচাৰে তেনেহ'লে দিজ মেথডছ আৰ ভাৰতবৰ্ষত ইন 1000 ৱেজ আছে কিন্তু তাৰ কাৰণেও আপোনাক কি লাগিব মই সেই বিষয়েও আজি ইয়াৰ পিছত অলপ মই কম এই গোটেইবোৰৰে মেথডলজি শিক্ষা বিজ্ঞান আছে কিন্তু বৰ্তমান কোনো ইনষ্টিটিউচনত এটা মই আপোনালোকক এটা ব্যক্তিগতভাৱে উদাহৰণ দিব পাৰোঁ দিল্লীত শ্ৰী তৰবিন্দ আশ্ৰম আছে তাত তেওঁলোকে 3 years ফ্ৰী টিচাৰ্ছ ট্ৰেইনিং প্ৰগ্ৰেম আছে উইথ ফুডিং এণ্ড লজিং ফ্ৰী কিন্তু আপোনালোকৰ মাজত কোনোবাই 3 বছৰৰ ছুটি লৈ জানো সেইটো শিকিব যাব আপোনাক ইয়াৰ পৰা ছুটিও নিদিব ঠিক আছে ধৰিলো ছুটি দিলে ছুটি দিয়াৰ পিছত সেইটো যে আপুনি শিকিব কাৰ তাত এপ্লাই কৰিব হয়নে নহয় গতিকে ভাৰতত কিন্তু আপুনি ইণ্ডিভিজুৱেল লেভেলত গতিকে ইনষ্টিটিউচনেলি মাই পাৰপাছ মোৰ জীৱনৰ মিছন is to reawaken the nation also সেইভাবে যে মই এতিয়া কলো এই যে প্ৰথমতে যে কিৰিট যোশীয়ে কি কৈছে আমি ট্ৰুলি আমাৰ শিক্ষা ব্যৱস্থাক নেশ্যনেল এডুকেশ্যন বুলি কেতিয়া ক'ব পাৰিম এই যেতিয়া ডেট পেডাগজি which pedagogy by which we can transform learning to know into intellectual knowledge and then intellectual knowledge to wisdom that pedagogy has to be brought into forefront which has not yet been brought into forefront আৰু তাৰ পিছত তেওঁ কি বুলি কৈছে অকল ফৰফ্ৰণ্টত আনিলেই নহব ইন ডিলিং উইথ ষ্টুডেন্ট এণ্ড সাবজেক্ট আমি তাক ব্যৱহাৰ কৰিব লাগিব তেতিয়াহে আমি ট্ৰুলি ক'ব পাৰিম yes our education is truly Indian
ইণ্ডিয়ান পেডাগজিত আমি ল'ৰা ছোৱালীক শিকাইছোঁ গতিকে এতিয়া সেই সময়টো অহা নাই এতিয়াও কিন্তু আপুনি ইণ্ডিভিজুৱেলি যদি জানিব বিচাৰে আপুনি শিকিব বিচাৰে বহুত সুবিধা আছে কিন্তু আপুনি শিকিব যাব কেনেকৈ আপুনি খবৰ ক'ত পাব ক'ত ৱৰ্কশ্বপ হৈছে কেনেকৈ জানিব মই যদি জানো আপুনি কিয় নাজানে তাৰ ৰহস্যটো কি মই সেই বিষয়ে অলপ পিছত মই ক'ম আমি এতিয়া এটা পাৰ্ট অফ নলেজৰ বিষয়ে ক'লোঁ এতিয়া মই আৰু এটা পাৰ্ট অফ নলেজৰ বিষয়ে ক'ম ইয়াত বেচিকেলি মই অলৰেডি এটা কৈ যে ফ'ৰফ'ল্ড নলেজ সেইটোৰ বিষয়ে মই অলপ এক্সাম্পল দি কৈছোঁ তাক আমি এতিয়া একেবাৰে থিয়ৰিটিকেলি সেইখিনি অলপমান আমি ব্যাখ্যা কৰিবলৈ যত্ন কৰিম থিয়ৰিটিকেলি তাৰপিছত 2 নম্বৰ এটা বস্তু আমি আলোচনা কৰিম দি বেচিক ফাণ্ডামেণ্টেল ফিলচফি অফ ইণ্ডিয়ান পেডাগজি এই যিটো আপোনালোকক কমিউনিকেশ্যন স্কিল বুলি কৈছে ইন মাই অপিনিয়ন দিছ ইজ নাথিং বাট পেডাগজি বিকজ আপুনি কমিউনিকেশ্যন স্কিলটো ডেভেলপ কৰা মানেইতো দিছ ইজ নাথিং বাট পেডাগজি শিক্ষা বিজ্ঞান হয়নে নহয় গতিকে হোৱাট ইজ দি বেচিক ফাউণ্ডেশ্যন অফ ইণ্ডিয়ান পেডাগজি ভাৰতীয় শিক্ষা বিজ্ঞানে আপুনি ল'ৰা ছোৱালীক কেতিয়া শিকাব পাৰিব হাউ নলেজ কেন বি ইম্পাৰ্টেড অৰ ইভোক হাউ তাৰ যিটো বেচিক ফাউণ্ডেশ্যন সেইটোৰ বিষয়ে কথা পাতিম আৰু 3 বেচিক কেৰেক্টাৰিষ্টিক্স অফ ইণ্ডিয়াজ ভিজন অফ এডুকেশ্যন ইণ্ডিয়াৰ ভিজন অফ এডুকেশ্যনৰ 3টা বেচিক কেৰেক্টাৰিষ্টিক্স এই 3টা বিষয় আমি আলোচনা কৰিম আৰু যদি তাৰ লগত সময় হয় মই সাইডলাইনত আৰু 2-3টা কথা ক'ম এটা প্ৰথম আমি আৰম্ভ কৰিছোঁ যে দি 3 ফাণ্ডামেণ্টেল কেৰেক্টাৰিষ্টিক্স অফ India's vision of education. India's vision of education. আমি সেইগিটা প্ৰথম আলোচনা কৰি ল'ব বিচাৰিছোঁ কিন্তু তাৰ আগতে আমি জানিব লাগিব প্ৰেজেণ্ট এডুকেশ্যনৰ হোৱাট আৰ দি ফাণ্ডামেণ্টেল এলিমেণ্টছ ইয়াৰ ফাণ্ডামেণ্টেল এলিমেণ্টছ কি লেকচাৰিং ইভেলুৱেশ্যন এছেছমেণ্ট syllabus এইকেইটাই বেসিক্যালি ইট ইজ এ সাবজেক্ট ওরিয়েন্টেড এডুকেশন but ancient India's education was never concerned with the subject কিয় মই অলপমান মোৰ ব্যক্তিগত জীৱনৰ কথা কৈ লৈছোঁ not to glorify my personal life কথাটো জনাৰ বাবে মোৰ বাৰু পঢ়া শুনাৰ ব্যাকগ্ৰাউণ্ডটো কি বুলি ভাবে I was a student of accountancy I was never a student of my pedagogy by Indian philosophy Indian spirituality Indian culture I was never a student I was a student of accountancy I worked in the department of transport no relation with all these things which now I am dealing with how this transformation has taken place well I was taught accountancy in Guwahati Commerce College by my esteemed teachers but what now I am speaking to you where from I am getting who is giving me you are not getting but I am getting why it has happened to me why it has not happened to you আমি তো সেইটোই জানিব বিচাৰিছোঁ যে মোৰ ক্ষেত্ৰত যদি হৈছে আৰু ইভিন মোৰ ক্ষেত্ৰতো what I was 10 years ago now I am not that মই নিজে জানো মোৰ যিটো ইভেলুৱেশ্যন মোক কোনোবা পৰীক্ষকে 60 নম্বৰ দিবনে 70 নম্বৰ দিবনে 80 দিব মই নিজেই জানো 10 বছৰ আগত মই কি জানিছিলোঁ এতিয়া কি মই জানো আৰু এতিয়াও কিমান জানিবলৈ বাকি মোৰ আছে কিন্তু আপোনালোকক মই এটাই কওঁ এই কিৰিট যোশীৰে এটা প্ৰবন্ধত কিৰিট যোশীয়ে কৈছে আৰ্টিকলটোৰ নাম আছিল ফিলচফি অফ মডাৰ্ণ এডুকেশ্যন তিনিটা তাৰ গৰ্ভস্তম্ভ আছে 3 পিলাৰ্ছ অফ মডাৰ্ণ এডুকেশ্যন সেইটো কি এটা হ'ল সাবজেক্ট 2 নম্বৰ ইজ সিলেবাছ এণ্ড সাবজেক্ট
2 নম্বৰটো হ'ল লেকচাৰিং অৰ্থাৎ ক্লাছৰুমত আপোনালোকে যিটো লেকচাৰ দিয়ে এণ্ড থাৰ্ড ইজ ইভেলুৱেশ্যন তাৰপিছত ষ্টুডেণ্টক আপোনালোকে এখন কনভকেশ্যন এটা পাতি এখন কাগজ দি পঠিয়াই দিয়ে সি কি কৰিব লাগিব তাৰপিছত মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে ঘূৰিব লাগিব লাকিলি যদি চাকৰি পালে ৱেল এণ্ড গুড চাকৰি নাপালে আন্দোলন কৰিব লাগিব বিপ্লৱ কৰিব লাগিব নহ'লে ছুইচাইড কৰিব লাগিব কিন্তু এই যে আপোনালোকে দিয়া যিখন কনভকেশ্যনৰ কাগজৰ টুকুৰা দিছ ইজ মেয়াৰ পিচ অফ পেপাৰ অনলি এই মেয়াৰ পিচ অফ পেপাৰখন অসমৰ এজন মানুহৰ লগত নাই অৰ্থাৎ মই নাজানো তেওঁৰ ফৰ্মেল শিক্ষা কিমানলৈকে আছে বাট হি ইজ নাও ইনভাইটেড নট অনলি বাই ইণ্ডিয়ান ইউনিভাৰ্চিটিজ বাট অলছো বাই ফৰেইন ইউনিভাৰ্চিটিজ why it has happened to him and who is he yes Jadab Payengor kotha koisu why tenole whole educational administration pillar gorbostambho jibur what is meaning without that piece of document if Jadab Payeng can become Jadab Payeng then hole what the hell we are doing আমি কি কৰি আছো আমাৰ শিক্ষা ব্যৱস্থাত তাৰ পিছত মই আৰু এজন অসমৰে আপোনালোকৰ ফ্ৰেটাৰনিটিৰ মানুহৰ নাম কওঁ আজিৰ পৰা more than 4 decades ago he was working as a lecturer in the department of English in a reputed college of Upper Assam now that college has become an university he resigned from his post. Do you know why? To become a prolific writer. আপোনালোকৰ মাজত কোনোবাই ক'ব পাৰে ইংৰাজীৰ প্ৰফেচাৰ আছিল ভালে আছিল তেওঁটো চাকৰিটোত থাকিও ৰাইটাৰ হ'ব পাৰিলেহেঁতেন but he had the guts he had the confidence he had the guts he had the qualification He resigned and now he is an internationally acclaimed prolific writer. তেওঁৰ কিতাপ অসমৰ পাব্লিছাৰে পাব্লিছ নকৰে তেওঁৰ কিতাপ ইণ্টাৰনেশ্যনেল পাব্লিক হাউছে পাব্লিছ কৰে Do you know what is his name? He is Arup Datta. He writes in English only. এই যে অসম চৰকাৰে বৰ্তমান 24টা ভাষালৈকে লাচিত বৰফুকনৰ কিতাপ ট্ৰান্সলেশ্যন কৰিছে The original English book was authored by him. তেওঁৰ কিতাপ পেঙ্গুইনে প্ৰকাশ কৰে তেওঁ ইন্টাৰনেশ্যনেল আমি অসমৰ মানুহে তেওঁৰ নাম নাজানো but he is internationally acclaimed but he has resigned from his job Bhupen Hazarika resigned মই কোৱা নাই আপোনালোকে চাকৰি ৰিজাইন দিয়াৰ কথা কাৰণে মই এনকাৰেজ কৰা নাই তাৰ অৰ্থ মই আমাৰ শিক্ষা ব্যৱস্থাত কি ফল্ট আছে আজিৰ পৰা 2 বছৰমান আগতে যিদিনা মই সিদিনাখন নামৰূপ কলেজত এদিনতে নামৰূপ আৰু নাহৰকটীয়া কলেজ সম্ভৱত দুখন কলেজত আগবেলা পিছবেলা দুটা লেকচাৰ দিছিলো সেইখিনি সময়তেই নামৰূপ কলেজৰে এজনী ছোৱালী যোৰহাট প্ৰিন্স অফ ৱেলছত পঢ়ি থাকোতে ছোৱালীজনী সুইচাইড কৰিছে why আমি কিয় আত্মহত্যা বন্ধ কৰিব পৰা নাই তেলে what the hell we are imparting what the hell are we doing in the universities মই যে প্ৰথমতে কৈছো যে পৃথিৱীব্যাপী present modern scientific education is a conspiracy against student is a conspiracy against student আর কিয় মই কম বাৰু মই এক্স্যাক্টলি মোৰ নিজৰ কথাও নহয় মই কম মুক কিয় মোৰ দেশৰ 20 বছৰীয়া 22 বছৰীয়া ছোৱালী আত্মহত্যা কৰিব যদি মোৰ দেশৰ শিক্ষা ব্যৱস্থাই 20-22 বছৰীয়া ল'ৰা ছোৱালীক আত্মহত্যা কৰাৰ পৰা বন্ধ কৰিব নোৱাৰে তেনলে সেই শিক্ষাক মই শিক্ষা বুলি কিয় ক'ব লাগে মুক্তাৰ কাৰণটো লাগে কিয় কোৱা উচিত why we need PhD holders আপোনালোকে যে ৰিসাৰ্চ কৰিছে
ৰিচাৰ্চ কৰোঁতে তাত এটা অবজেক্টিভ লিখিব লাগে বোধ হয় PhD থেচিছত Are those objectives being implemented? Education department কিজানি কিমান পৃথিৱীব্যাপী কিমান thousands of crores of thesis already produced আজিৰ পৰা 2 বছৰ আগত শিলচৰত এজনী কাম কৰা মহিলাৰ ছোৱালী ল'ৰা 12 বছৰীয়া ল'ৰা সুইচাইড কৰিছে 12 বছৰীয়া ল'ৰা কিয় জানে কৈছে মাকে মোবাইল কিনি দিব পৰা নাই তেনেহলে মই ভাৰতৰ বিশ্ববিদ্যালয়সমূহক লৈ কিয় গৰ্ব কৰিম কিয় গৰ্ব কৰা উচিত মোক কওক কি শিক্ষা দিছো আমি উই আৰ জাস্ট প্ৰভাইডিং ইনফৰমেশ্যন আৰু এটা কনভোকেশ্যন পাতি লাষ্টত পিস অফ ডকুমেণ্ট দিছো সেই পিস অফ পেপাৰখনৰ বলত কোনোবাই চাকৰি পাইছে দে আৰ ছেটিছফাইড দে আৰ ডিলাইটেড যোনে পোৱা নাই দে আৰ ফ্ৰাষ্ট্ৰেটেড কিন্তু যাদৱ পায়েং কেয়াৰেই কৰা নাই সেইখন কাগজৰ কাৰণে হোৱাই যাদৱ পায়েঙে কেয়াৰ নকৰাকৈ চলি আছে কিজানি মোৰ ধাৰণাত হি ইজ আৰ্নিং মোৰ দেন ইউ আপোনালোকৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কিমানজনক ফৰেন ইউনিভাৰ্চিটিয়ে লেকচাৰ দিবলৈ মাতিছে মই নাজানো বাট যাদৱ পায়েং ইজ ইনভাইটেড ইভেন বাই ফৰেন ইউনিভাৰ্চিটি উইদাউট হেভিং ডেট পিচ অফ পেপাৰ উইদাউট হেভিং এ PhD ডিগ্ৰী তেনেহ'লে আমাৰ শিক্ষা ব্যৱস্থাত ক'ৰবাত কিবা সমস্যা আছে ইট ইজ ছাবজেক্ট ওৰিয়েণ্টেড এডুকেশ্যন নট ষ্টুডেণ্ট ওৰিয়েণ্টেড এডুকেশ্যন subject oriented through subject we want to educate a living being subject is a non living entity human beings are living entities we are being educated by what by a non living phenomena subject is a non living thing but we are conscious so we have to be taught by something conscious phenomenon মই এজন সচেতন ব্যক্তি মই এটা সত্তা মই যদি ইয়াত সুধো হোৱাট ইজ দি ডেফিনেশ্যন অফ এডুকেশ্যন এই যে মই 12 বছৰীয়া ল'ৰাৰ আত্মহত্যা হয়তো কোনোবাই কাৰণ আমাৰ মেণ্টেল ব্লক হৈ গৈছে যে আমি কেমিষ্ট্ৰি পঢ়িব লাগিব ফিজিক্স পঢ়িব লাগিব পলিটিকেল সায়েন্স পঢ়িব লাগিব এন্থ্ৰোপলজি পঢ়িব লাগিব লজিক পঢ়িব লাগিব দিস ইজ হোৱাট ইজ কল্ড এডুকেশ্যন এডুকেশ্যন মানে আৰু তাতকৈ আমি বেলেগ একো চিন্তা কৰিবই নোৱাৰো কাৰণ ব্লক হৈ গৈছে আমাৰ এডুকেশ্যন মানে আৰু আমি তাত বাহিৰে বেলেগ চিন্তাই কৰিব নোৱাৰো কিন্তু এই যে ইয়াত যে ক'লে চাৰিটা যে পিলাৰৰ কথা ক'লে টু ডু টু নো টু বি এণ্ড টু লিভ টুগেডাৰ তাৰমানে এডুকেশ্যন হেজ এ পাৰ্পাছ আমিতো কুকুৰ মেকুৰীক শিক্ষা দিবলৈ যোৱা নহয় কুকুৰ মেকুৰী হাতী ঘোঁৰাক জানো শিক্ষা দিওঁ আমি ঠিক আছে আজিকালি বাৰু কুকুৰ ঘোঁৰাকো ট্ৰেইনিং দিয়া হয় বেলেগ কথা কিছুমান বেলেগ ডিপাৰ্টমেণ্টত পুলিচ ডিপাৰ্টমেণ্টত কৰবাত ট্ৰেইনিং দিয়ে কিন্তু শিক্ষা কাক দিয়া হয় সংস্কৃতি কাৰ আছে মানুহক কালচাৰ্ড কৰা হয় মানুহক শিক্ষিত কৰা হয় আৰু সেইভাবে বিবেকানন্দৰ there is a one liner definition of education one liner definition আৰু মই কম মোৰ এই ডেফিনেশ্যনটো মই এবাৰ তিনচুকীয়া বিবেকানন্দ কেন্দ্ৰ স্কুলত ক্লাছ 8-9 ল'ৰা ছোৱালীৰ আগত কৈছিলোঁ তেতিয়া এজন 8ম বৰ্ষৰ ল'ৰাই মোক এটা প্ৰশ্ন সুধিছিল মই নাজানো আপোনালোকৰ ভিতৰত সেই প্ৰশ্নটো কোনোবাই সুধিবনে নোসুধে আজি ইয়াত কৈছে যে কমিউনিকেশ্যন স্কিল মই নিজে কিয় আজি 150খন মহাবিদ্যালয়ত লেকচাৰ দিবলৈ গৈছোঁ আই এম ডিলাইটেড and I have a sense of success also কিয় মই এবাৰ আজি 6 মাহমান আগত এখন কলেজত গৈছোঁ এগৰাকী মিছিং গাভৰু ছোৱালী TDC ফাৰ্ষ্ট সেমিষ্টাৰৰ মই তাতে কিবা প্ৰসংগত টপিকটো আছিল এইম ইন লাইফ এণ্ড পাৰফেকশ্যন অফ পাৰ্চনেলিটি তাত মই শ্ৰী তৰবিন্দই কৈছে যে মানুহে এতিয়াও 6টা বস্তু এচিভ কৰিব পৰা নাই এই 6টা বস্তু কি কৈছে লাভ নলেজ পাৱাৰ ব্লিছ ইউনিটি এণ্ড লাইফ
এই ছয়টা বস্তু কি মানুহে এতিয়াও একমপ্লিছ কৰাটোতো বেলেগ কথা বুজিয়েই পোৱা নাই যে হোৱাট ইজ লাভ, হোৱাট ইজ নলেজ, হোৱাট ইজ পাৱাৰ, হোৱাট ইজ ইউনিটি, হোৱাট ইজ ব্লিছ, ডেট ইজ টু চে আনন্দ, এণ্ড হোৱাট ইজ কল লাইফ। মোক মিচিং গাভৰু ছোৱালীজনীয়ে যেতিয়া ইণ্টাৰেকশ্যনৰ সময়ত মোক প্ৰশ্ন সুধিছে এটা, ছোৱালীজনী বহীত নোট কৰি লৈছে। তাইৰ বাবে কোনে কৈছে ডেট ইজ নট ইম্পৰ্টেণ্ট, আৰু সেইটো ইম্পৰ্টেণ্ট নহয়ও। কোনে কৈছে, যদিও মই কোনে কৈছে কোটেড বাই আটাৰ্ড বাই অমুক মই কৈ দিছোঁ বিকজ অফ মাই, সেইটো মোৰ কোৱাটো ডিউটি। কিন্তু ছোৱালীজনীৰ বাবে কোনে কৈছে ডেট ইজ নট ইম্পৰ্টেণ্ট, বাট শ্বি নোটেড দি ফেক্টছ। আৰু মোক আহি ডাইৰেক্ট কুৱেশ্যন কৰিছে যে ছাৰ আপুনি কৈছে পৃথিৱীৰ মানুহে এতিয়ালৈ প্ৰেম পোৱা নাই, প্ৰেম হাসিল কৰিব পৰা নাই, জ্ঞান হাসিল কৰিব পৰা নাই, আনন্দ পোৱা নাই, শক্তি পোৱা নাই, ইউনিটি হাসিল কৰিব পৰা নাই, আৰু জীৱন পোৱা নাই। কিয় পোৱা নাই? মোক কোনো PhD হোল্ডাৰ, কোনো ইউনিভাৰ্চিটি প্ৰফেচাৰ এই কথাটো কিজানি মই কিমানৰ আগত কৈছোঁ। আৰু মই কিয় ডিলাইটেড নহ'ম? তাৰমানে আই কুড প্ৰভুক, এজনী TDC ফাৰ্ষ্ট ইয়াৰৰ ছোৱালী, মোৰ অসম দেশৰ ছোৱালী। মই ব্যক্তিগতভাৱে মই বহু কষ্ট কৰোঁ। মই আজি দুদিন ইয়াত মানুহে যেনেকৈ যাত্ৰা পাৰ্টিত মই তেনেকৈ যিটো ৰূপকোঁৱৰে কৈছিল তোৰে মোৰে তালুকৰে যাত্ৰা বুলি কৈছিল, মই যেনিবা মই যাত্ৰা পাৰ্টিৰ দৰেই মই ঘূৰি থাকোঁ। কিন্তু এই যে যেতিয়া নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীয়ে মোক এইবোৰ প্ৰশ্ন যেতিয়া সোধে, মই তেতিয়া ভাবোঁ এটা সংস্কৃতত শ্লোক আছে, সুভাষিত বুলি কয় যিটো, তাৰ কোন অথৰ নাজানো। ভাৰতবৰ্ষত বহুত সুভাষিত আছে যিবোৰৰ অথৰ কোন নাজানো আমি, কাৰণ সেইবোৰে অথৰশ্বিপৰ কাৰণে দে ডিড নট কেয়াৰ ফৰ। তাত কি কৈছিল অমন্ত্ৰম অক্ষৰম নাস্তি, অমন্ত্ৰম অক্ষৰম নাস্তি। অমন্ত্ৰম অক্ষৰম মানে হ'ল আখৰ, বৰ্ণ, লেটাৰ। কৈছে পৃথিৱীত কোনো ভাষাতেই এনেকুৱা এটাও বৰ্ণ নাই যিটো বৰ্ণক মন্ত্ৰলৈ ৰূপান্তৰিত কৰিব নোৱাৰি। অমন্ত্ৰম অক্ষৰম নাস্তি। তাৰপিছত কৈছে নাস্তি মূলম অনৌষধম, যে পৃথিৱীত এজোপাও গছ নাই যিজোপা গছৰ শিপাত এটা নহয় এটা মেডিচিনেল গুণ নাই। প্ৰতিটো জোপাতেই, যিকোনো গছৰ শিপাতেই এটা নহয় এটা মেডিচিনেল গুণ আছে। আমাৰ বটানিকেল চাইণ্টিষ্টে এতিয়াও কিছুমানৰ ডিস্কভাৰ কৰিছে, কিছুমানৰ কৰিব পৰা নাই। ৩ নম্বৰত কৈছে অযোগ্য পুৰুষ নাস্তি, কৈছে পৃথিৱীত এজনো অযোগ্য পুৰুষ নাই। অযোগ্য পুৰুষ নাস্তি। ৪ৰ্থ লাইনত কৈছে তেনেহ'লে সমস্যা ক'ত? কৈছে তত্ৰ যোজক দুৰ্লভ। দুৰ্লভ কি? যোজক, কোঅৰ্ডিনেটৰ, পথপ্ৰদৰ্শক, টিচাৰৰ অভাৱ। আপুনি আপোনাৰ শিক্ষাৰ একমাত্ৰ দায়িত্ব, মই কৈছোঁ আপুনি কিমান কেমিষ্ট্ৰিৰ ইনফৰমেশ্যন প্ৰভাইড কৰিছে, কিমান এন্থ্ৰপলজিৰ ইনফৰমেশ্যন প্ৰভাইড কৰিছে, সেইটোৱে জীৱনত তেওঁক, যেনেকৈ মই একাউণ্টেঞ্চিৰ পৰা, আজি মোৰ একাউণ্টেঞ্চিৰ লগত কোনো সম্বন্ধ নাই। আপুনি এন্থ্ৰপলজিৰ এজনে ভৱিষ্যতে গৈ পেলাই ফিলচফিৰ ওপৰত লেকচাৰ দিব পাৰে, যাতে আপুনি সেই ধৰণে প্ৰিপেয়াৰ কৰিব লাগিব, যাতে সি এডমিনিষ্ট্ৰেটিভ চাকৰিত গ'লে এন্থ্ৰপলজি পাহৰি নাযায়। মই আজিও, যদিও মই একাউণ্টেঞ্চিৰ ষ্টুডেণ্ট আছিলোঁ, মোৰ শিক্ষকসকলে আমাক যি ধৰণে শিকাইছিল, ইয়াত ভৰত দাস আছে কমাৰ্চ ডিপাৰ্টমেণ্টৰ, লাগিলে মোক যদি তোমালোকে মাতা, মই এতিয়াও হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ উইদাউট কনচাল্টিং এনি টেক্সট বুক মই প্ৰথম 10-15টা ক্লাছ একাউণ্টেঞ্চিৰ এতিয়াও কৰিব পাৰিম। 10টা-15টাৰ পিছত মই কিতাপ চাব লাগিব অলপ, কিন্তু প্ৰথম যিটো তেওঁ জানিব, তোমালোকে যিবিলাক কমাৰ্চৰ নহয় নাজানিব, ডেবিট, ক্ৰেডিট, জাৰ্নেল এণ্ট্ৰি, দেয়াৰ আৰ 3 টাইপছ অফ একাউণ্টছ আছে, নমিনেল একাউণ্ট, পাৰ্চনেল একাউণ্ট, ৰিয়েল একাউণ্ট। জাৰ্নেল এণ্ট্ৰি বুলি কয়, কেনেকৈ ৰেকৰ্ড কিপিং আৰম্ভ কৰিব লাগে, আমাক সেই ধৰণে শিক্ষকসকলে, মই আজি গৰ্বেৰে কৈছোঁ। আনকি মই, আপোনালোক আচৰিত হ'ব, মই দ্বিতীয় চাকৰি পোৱাৰ পিছতো মোৰ প্ৰথম পোষ্টিং আছিল ধুবুৰীত। মই 3 মাহ হোটেলত আছিলোঁ।
মই হোটেলৰ ৰুমতেই ল'ৰা ছোৱালী পঢ়াইছোঁ বিং এ দ্বিতীয় শিলচৰত যেতিয়া ট্ৰেন্সফাৰ হৈছে শিলচৰতো পঢ়াইছোঁ আকৌ ধুবুৰীত যেতিয়া মই ভাড়া ঘৰ ল'লোঁ তেতিয়াও মই ল'ৰা ছোৱালী পঢ়াইছোঁ কমাৰ্চ গতিকে আপুনি সেই ধৰণৰ উপযুক্ত কৰিব পাৰিব লাগিব এতিয়া বিবেকানন্দই কি কৈছিল মই গোটেইখিনি যে তিনিটা কেৰেক্টাৰিষ্টিক্সৰ মূল কথাখিনি আগেই কৈ লৈছোঁ তেতিয়া বুজিব পাৰিব বিবেকানন্দই কৈছে এডুকেশ্যন ইজ মেনিফেষ্টেশ্যন কোৱা নাই এডুকেশ্যন ইজ ইম্পাৰ্টিং কৈছে এডুকেশ্যন ইজ মেনিফেষ্টেশ্যন অফ পাৰফেকশ্যন অলৰেডি ইন মেন মানুহৰ অন্তৰত পূৰ্বৰ পৰাই বিদ্যমান পূৰ্ণতাৰ অভিব্যক্তিয়েই হ'ল শিক্ষা পাৰফেকশ্যন ইজ দি এজেণ্ডা চিক্ৰেট এজেণ্ডা কাৰণ এজন ৰেপিষ্টো PhD হোল্ডাৰ পাৰে হ'ব সম্ভৱ হয়নে নহয় বাৰু মোক কওক এজন ৰেপিষ্ট PhD হোৱাত কিবা জানো সমস্যা আছে কিন্তু আমাক জানো ৰেপিষ্ট লাগে তেনেহ'লে ইজ নট দি পাৰফেকশ্যন শিক্ষাৰ উদ্দেশ্য তেনেহ'লে পাৰফেকশ্যন জানো নহয় তাৰপিছত এই যে মই ক'লোঁ যে এন্থ্ৰপলজিৰ MA বা MSc জনে ভৱিষ্যতে ইণ্ডিয়ান ফিলচফিৰ ওপৰতো লেকচাৰ দিব পাৰিব লাগিব উইদাউট এটেণ্ডিং ছিংগুল ক্লাছ অন ইণ্ডিয়ান ফিলচফি নিজে পঢ়ি পেলাই তাৰ মানে অৰ্থ কি দি পাৱাৰ অফ ইণ্টেলেকচুৱেলিটি হেজ টু বি ডেভেলপ আমাৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থাই মোৰ ইণ্টেলেকচুৱেলিটি পাৱাৰ ডেভেলপ কৰি দিব জানো পাৰিব বিকজ ইট ইজ not a part of agenda. Your only duty is to provide information. আৰু বাই প্ৰডাক্ট হিচাপে তাৰ যদি ইণ্টেলেকচুৱেলিটি কিবা ডেভেলপ হৈছে যদি হৈছে আৰু বাই প্ৰডাক্ট হিচাপে অলপ হ'ব ডেভেলপ আপোনাৰ আৰু সেই যে কৈছে যে দিজ আৰ নট য়েট মেড পাৰ্ট অফ আৱাৰ পেডাগজি ইউ আৰ নট টু এই যে মই প্ৰথমতেই কৈছিলোঁ যে আপোনালোকে যদি 95 পোৱাজনৰ কাৰণে যদি কৃতিত্ব লয় তেনেহ'লে ফেল কৰাজনৰ বাবে দায়ী কোন কালি পৰহি যদি সুপ্ৰিম কোৰ্টে চৌমটো এটা কেছ লয় যেনেকৈ পলিটিকেল লিডাৰে কৰাপশ্যন কৰিলে যেনেকৈ তদন্ত আয়োগ ঘোষণা কৰে যদি ভাৰতৰ মাননীয় সুপ্ৰিম কোৰ্টৰ বিচাৰপতিয়ে মুখ্য বিচাৰপতিয়ে যদি ধৰি লওক মানে কল্পনা কৰি লওক যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত 40% ল'ৰা ফেইল কৰিছে ষ্টুডেণ্ট তাৰ বাবে এটা এনকুৱাৰী কমিশ্যন বহাইছে আৰু আপোনালোকৰ বিৰুদ্ধে অভিযোগ দিছে যে যিসকলে 90% পাইছে তেওঁলোকক আপুনি স্বজন প্ৰীতি কৰে ফেভাৰিটিজিম কৰে নেপোটিজিম কৰে তেওঁলোকৰ ঘৰত গৈ এক্সট্ৰা কৰি পঢ়ুৱায় আৰু যিসকলে 20 পাইছে 25 পাইছে তেওঁলোকক আপোনালোকে নেগলেক্ট কৰে আপোনালোকে নিজক ডিফেণ্ড কৰিব নালাগিব জানো তেতিয়া কেনেকৈ ডিফেণ্ড কৰিব মই এতিয়া বিবেকানন্দৰ আৰু এষাৰ বাক্য কৈ আছোঁ ডেফিনেটলি ইউ উইল বি এণ্টাগোনাইজ আপোনালোক ক্ৰোধান্বিত হ'ব খং উঠিব বিৰাট মই আজি বাৰু বিবেকানন্দৰ বুলি কৈ দিলোঁ আগে সাধাৰণতে মই প্ৰথমতে বিবেকানন্দৰ বুলি নকওঁ মই কৈ লওঁ যে মই এষাৰ কথা ক'বলৈ গৈ আছোঁ মোৰ ওপৰততো আপোনালোকৰ খং উঠিব তেতিয়া কিন্তু লাহে লাহে খংটো কমিব বিবেকানন্দই কি কৈ গৈছে জানে কৈছে টিচাৰ স্পইলছ এভৰিথিং ইভেন নট এনিথিং বুলি কোৱা নাই সামথিং বুলি কোৱা নাই কৈছে টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং ডেট হি ইজ টিচিং কাৰণ ইউ আৰ নট টিচিং আৰু সেইবাবে বৰ্তমান দি ভেৰি ৱৰ্ড টিচাৰ ইজ বিং ফাৰ্ষ্ট ৰিপ্লেচড বাই এনাডাৰ ৱৰ্ড এণ্ড হোৱাট ইজ ডেট ৱৰ্ড ফেচিলিটেটৰ ইউ আৰ টু ফেচিলিটেট You are not to impart knowledge, you are to facilitate. ৰাস্তাৰ পথত থকা বাধাবোৰ আঁতৰাই দিব লাগে You are not to impart knowledge because knowledge is evoked from within. You cannot put it from outside. সেইবাবে শিক্ষকক এতিয়া শিক্ষক বুলি নকয় ফেচিলিটেটৰ বুলি কয় You are to facilitate. কিয় তাৰ ফাণ্ডামেণ্টেল কিয় কৈছে বিবেকানন্দই সেই বুলি আপোনালোকৰ হয়তো ভাবিব পাৰে কি ননচেন্স কথা কৈছে আমি গোটেই সমগ্ৰ পৃথিৱীব্যাপী কোটি কোটি শিক্ষক নিযুক্ত আছে 2 লাখ 3 লাখ 5 লাখ টকা দৰমহা পায়
আৰু কোনোবাই কৈছে ইয়াতে টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং ডেট হি ইজ টিচিং ঠিক আছে মোক এটা প্ৰশ্নৰ উত্তৰ দিয়ক হু ট্ৰেইনড আপ একলব্য একলব্য ৱাজ ৰিফিউজড বাই হিজ গুৰু দ্ৰোণাচাৰ্য দ্ৰোণাচাৰ্যই একলব্যক শিক্ষা দিয়া নাছিল yet একলব্য became a great archer how it became possible তাৰ মানে এই এক্সটাৰ্নেল টিচাৰৰ বাহিৰেও কিবা ইনবিল্ট টিচাৰ এজন আছে নেকি ভিতৰত মোৰ নহলে যাদৱ পায়েঙে ক'ৰ পৰা শিকিলে এই যে গাৰ্ডেন কৰিবৰ বাবে এখন অৰণ্যক এখন মৰুভূমিক অৰণ্যলৈ যে ৰূপান্তৰিত কৰিলে তেওঁ কোনে শিকাইছিল ক'ৰ পৰা শিকিলে তেওঁ কোনখন বটানিকেল ইনষ্টিটিউটত গৈ তেওঁ শিকিছিল বেলেগ বাদ দিয়ক ভূপেন হাজৰিকাক গান গাবলৈ কোনে শিকাইছিল এই যে পৃথিৱীত বহুত ইমান যে মানুহ কবি আছে সাহিত্যিক আছে শিল্পী আছে আজিকালিহে প্ৰফেচনেল আৰ্টৰ ক্লাছ হৈছে কোৰ্ছ হৈছে কোনে শিকাইছিল দেয়াৰ আৰ so many issues তেনেহ'লে এই যে ভাৰতবৰ্ষত মই যে পাৰফেকশ্যনৰ কথা ক'লোঁ কিবা ক'লোঁ তিনিটা বেছিক এলিমেণ্ট আছিল প্ৰথম এলিমেণ্টটো আছিল নট দি ছাবজেক্ট বাট দি ফ'কাছ ৱাজ অন লাইফ ফুলফিলমেণ্ট অফ লাইফ জীৱনৰ সাৰ্থকতা জীৱনৰ পৰিপূৰ্ণতা কাৰণ আমি জন্ম লৈছোঁ জীৱনৰ সাৰ্থকতাৰ বাবে এডুকেশ্যন হেজ টু বি এ চাকৰ কাৰ চাকৰ জীৱনৰ চাকৰ হ'ব লাগিব জীৱনক পৰিপূৰ্ণ কৰি দিব পাৰিব লাগিব জীৱনক সাৰ্থক কৰি তুলিব পাৰিব লাগিব এডুকেশ্যন ইজ নট দি কিং এডুকেশ্যন ইজ ছাৰ্ভেণ্ট এডুকেশ্যন ইজ স্লেভ কাৰ স্লেভ আমাৰ জীৱনৰ স্লেভ এডুকেশ্যন হেজ টু মেক মাই লাইফ ফুলফিল্ড মেক মাই লাইফ মিনিংফুল আৰু যদি পাৰা নাই দেট ইজ নট এডুকেশ্যন দেট ইজ এন ইনফৰমেশ্যন প্ৰভাইডিং মেকানিজিম ইনফৰমেশ্যন প্ৰভাইডিং মেকানিজিম গতিকে প্ৰথম তিনিটা এলিমেণ্টৰ তাৰ লগত আৰু বহু কথা আছে মই চববোৰ কথা নকওঁ বেছিক একদম ফাণ্ডামেণ্টেল যিটো কথা যে এনচিয়েণ্ট যিটো ইণ্ডিয়াজ ভিছন অফ এডুকেশ্যনৰ ফাৰ্ষ্ট এলিমেণ্ট ৱাজ ফুলফিলমেণ্ট অফ লাইফ জীৱনক কেন্দ্ৰ কৰিহে বাকী কথাবোৰ ঠিক কৰা হৈছিল জীৱনৰ পৰিপূৰ্ণতা জীৱনৰ আনন্দ জীৱনৰ সাৰ্থকতা যাতে বিদ্যাৰ্থীজন জীৱনৰ লক্ষ্যত উপনীত হ'ব পাৰে জীৱন ৱাজ পেৰামাউণ্ট লাইফ second element not the subject but the integral knowledge subject বুলি কোৱা নাই second element was integral knowledge মানে কি আকৌ ইন্টিগ্ৰেল মানে হ'ল অখণ্ড তাৰমানে আমাৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থাটো খণ্ডিত কিয় খণ্ডিত বিকজ ইট ইজ ওৱান সাইডেড কিয় ওৱান সাইডেড মই কৈ আছোঁ শুনিব ইন্টিগ্ৰেল নলেজ ইনক্লুডছ থ্ৰী এলিমেণ্টছ নলেজ এবাউট দি সেল্ফ নলেজ এবাউট দি ৱৰ্ল্ড এণ্ড নলেজ এবাউট দি আল্টিমেট ৰিয়েলিটি These three things constitute what is called integral knowledge. Knowledge about self, knowledge about the world, and knowledge about the ultimate reality. এই যে আমি কেমিষ্ট্ৰি পঢ়িছোঁ ফিজিক্স পঢ়িছোঁ মেথমেটিক্স পঢ়িছোঁ লেংগুৱেজ পঢ়িছোঁ এন্থ্ৰপলজি পঢ়িছোঁ লাইফ সায়েন্স পঢ়িছোঁ it is part of my knowledge of world বাকি দুটা yet to be made part of our pedagogy সেইভাবে it is not integral knowledge it is one-sided knowledge out of these three only one on one area and that too you are being provided information only or rather now you are providing information about the worldly knowledge somebody in respect of chemistry, somebody in respect of economics, somebody in respect of physics. But India's education, and for that matter, education of modern world,
does not include knowledge of the ultimate reality and knowledge of the self. এই দুটা এতিয়াও এজেন্ডাৰ ভিতৰত নাই, and that is why it is one-sided education, not integral knowledge. সেইভাবে ভাৰতে ক'ত এম্ফেচাইজ কৰিছিল অন ইণ্টিগ্ৰেল নলেজ। মোৰ খং উঠে, মই আত্মহত্যা কৰিব খোজোঁ। কিয়? তেতিয়াহ'লে মোক আপোনালোকে কওক, এই যে আপোনালোকৰ বিশ্ববিদ্যালয়ৰ পৰা, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা এমএত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈছে, এছিয়াছ পৰীক্ষা দিছে, 2 মাহ পিছত এৰেষ্ট হৈছে। কিয়? কিয় হৈছে এৰেষ্ট? মোৰ এটা কবিতা আছে, কবিতাটোৰ নাম সম্বৰ্ধনা। মই কৈছোঁ, বোপাই তুমি কবিতাটোৰ মূল ভাৱটো হ'ল এইটো, তুমি পৰীক্ষাত ভাল ফলাফল কৰিলেই, তুমি চাকৰি পালেই মই তোমাক সম্বৰ্ধনা নজনাওঁ। আই উইল ৱেইট। কাৰণ 3 মাহ পিছত যদি তোমাৰ যদি গ্ৰেপ্তাৰ হয়, চৰকাৰৰ অন্ন আঁচনিৰ ধন আত্মসাৎ কৰাৰ সময়ত, তেতিয়া মই কি কৰিম? এণ্ড হোৱাই দিজ আৰ টেকিং প্লেচ হৈছে নে হোৱা নাই? একেবাৰে ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট অফ দি ইউনিভাৰ্চিটি আফটাৰ বিকামিং IAS এছিয়াছ 3 মাহৰ পিছত এৰেষ্টেড হৈছে। বিকজ দেয়াৰ ৱাজ নো এডুকেশ্যন অন লাইফ, দেয়াৰ ৱাজ নো এডুকেশ্যন অন চেল্ফ, দেয়াৰ ৱাজ দি perfection was never part of our education system. It is only subject information relating to subject, providing information relating to particular subject. Our modern শিক্ষা ব্যৱস্থা মানে আৰু ইনফৰমেশ্যন প্ৰভাইড কৰোঁতে তাৰ পৰিণতি স্বৰূপে আমাৰ অলপ ফেকাল্টি ডেভেলপ হয় ইনচিডেণ্টেলি, নট প্ৰাইমেৰিলি। প্ৰাইমেৰী ফ'কাছ সেইটো নহয়। প্ৰাইমেৰী ফ'কাছ হ'ল নম্বৰ ল'ব লাগিব মই। একুৰেট ইনফৰমেশ্যন মই ইভেলুৱেশ্যন শ্বীটত লিখিব লাগিব। তেনেহ'লে দিছ ৱাজ দি ছেকেণ্ড এলিমেণ্ট, ইণ্টিগ্ৰেল নলেজ, নট ছাবজেক্ট, ইণ্টিগ্ৰেল নলেজ। ইণ্টিগ্ৰেল নলেজ এগেইন কনচিষ্টিং অফ 3 elements: knowledge about the self, knowledge about the world, and knowledge about the ultimate reality. And your chemistry, physics, mathematics, anthropology, political science all fall under the category of knowledge about the world. And the third element was manifestation and expression of perfection and potentialities latent within the being, so that I can make another Jadab Payeng. মোৰ ভিতৰত কি সম্ভাৱনা আছে, সামৰ্থ্য আছে, ভাৰতৰ প্ৰাচীন শিক্ষা ব্যৱস্থাৰ that was another agenda, secret agenda, যে মই ছাত্ৰজনৰ, বিদ্যাৰ্থীজনৰ ভিতৰত থকা সম্ভাৱনা আৰু সামৰ্থ্যক বিকশিত কৰি দিম, যাতে সি মন্ত্ৰী বিধায়কক খাতিৰ কৰিব যাব নালাগে। হি কেন বি স্বৰাট, হি কেন বি চেল্ফ ৰুলাৰ। কিন্তু বৰ্তমান আমাক কি কৰিছে? Present education system has made us job seeker, job beggar. But I am not born to be a beggar. I am born to be a job creator. Why I will be a job seeker? I will be a job creator. Is it my fault? I will be a job creator. Kintu I cannot now claim because I know মোক ইউনিভাৰ্চিটিয়ে কি দিব, কিছুমান ইনফৰমেশ্যন দিছে, আৰু 24 বছৰ বয়সত, 23 বছৰ বয়সত বিৰাট ডাঙৰ এখন মিটিং পাতি নাম তাৰ সমাৱৰ্তন, কনভোকেশ্যন কিবা দিব, কি দি পঠিয়াব? এখন পিচ অফ ডকুমেণ্ট। তাৰপিছত মই কি যাব লাগিব? মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে ঘূৰিব লাগিব, এমপ্লয়মেণ্ট নিউজ কিনিব লাগিব। আই হেভ টু বি ছাৰ্ভেণ্ট, বাট আই এম নট ৰেডি টু বি এ ছাৰ্ভেণ্ট। মই চাকৰি কৰিবৰ কাৰণে মানা কৰা নাই আপোনালোকক, বাট ডোণ্ট ডু ছাৰ্ভিচ এজ এ ছাৰ্ভেণ্ট, but do service as a collaborator. But what is the difference between collaborator and becoming servant? আজি যদি ডিব্ৰুগড় ইউনিভাৰ্চিটি আপোনাক চাকৰিৰ পৰা ধৰি লওক কাল্পনিকভাৱে, which is not possible, ঠিক আছে, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এক্সাম্পল নিদিওঁ, এটা প্ৰাইভেট কোম্পানীৰ এক্সাম্পল দিছোঁ। এজন কৰ্মচাৰীক মাতি আনি ক'লে, ধৰক আপোনালোকৰ বিশ্ববিদ্যালয়ৰ পৰা MBAত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈছিল, আনি পেলাই কোম্পানীৰ CEO ক'লে যে
from tomorrow you need not to come. You are no longer required in my organization. তেতিয়া যদি সেই এমপ্লয়ীজনে এমপ্লয়াৰক যদি কয় যে প্ৰভু মোক তেনেকুৱা কাম নকৰিব, মই কি কৰিম, মই কি খাম, মোৰ ইনষ্টলমেণ্ট দিব আছে, মোৰ অমুক আছে তমুক আছে, দেন you were a servant. তাৰ বিপৰীত এটা চিটুৱেশ্যন কল্পনা কৰক, আপোনালোকৰ এজন MBAত ফাৰ্ষ্ট ক্লাছ 10 হৈছিল, তেওঁ কোম্পানী এটাত আছে, তেওঁ চাকৰি বাদ দিব বিচাৰিছে, তেওঁ ৰেজিগনেশ্যন লেটাৰ লৈ গৈছে এমপ্লয়াৰৰ ওচৰত। তেতিয়া এমপ্লয়াৰে কৈছে নো প্লিজ ডোণ্ট লিভ আছ, কি হৈছে তোমাৰ প্ৰব্লেম, ঠিক আছে তোমাক 50,000 চেলাৰী আৰু বাঢ়াই দিম, তথাপি ডোণ্ট লিভ আছ। কিন্তু সেইটো কেতিয়া ক'ব, তাৰ বাবে মই আই হেভ টু বিকাম, মোৰ ভিতৰত থকা সামৰ্থ্যক অভিব্যক্ত কৰিব লাগিব, মোৰ ভিতৰত থকা পাৰফেকশ্যন মেনিফেষ্ট কৰিব পাৰিব লাগিব। দে আৰ নট দি পাৰ্ট অফ মডাৰ্ণ এডুকেশ্যন ছিষ্টেম। আৰু সেইবাবেই কৈছোঁ মডাৰ্ণ এডুকেশ্যন ছিষ্টেম ইজ এ ডাইৰেক্ট কনস্পিৰেচি এগেইনষ্ট ষ্টুডেণ্ট, ডাইৰেক্ট কনস্পিৰেচি, প্লেন কনস্পিৰেচি টু মেক আৱাৰ ষ্টুডেণ্ট ৰিলায়েণ্ট অন আদাৰ্ছ। তেনেহ'লে মোক এতিয়া আপোনালোকে কওক, এই যে প্ৰাচীন ভাৰতৰ শিক্ষা দৃষ্টি, হোল ইণ্ডিয়ান নলেজ ছিষ্টেমৰ বিহাই কি বস্তু বাদ দিলে? Life, integral knowledge means knowledge about the self, knowledge about the ultimate reality, knowledge about the world, and তাৰ পিছত perfection and the potentialities and the powers latent within the being. আপুনি কল্পনা কৰকচোন, আপুনি যিটো কেমিষ্ট্ৰিৰ বা পলিটিকেল ছায়েন্সৰ ইনফৰমেশ্যন দি সেই কাগজৰ টুকুৰাটো দি পঠিয়াই দিছে, আৰু প্ৰাচীন ভাৰতত এই 7টা বস্তু দি পঠিয়াই দিছিল। তেওঁ কোনো মন্ত্ৰী বিধায়ক ৰজাৰ ওচৰত গৈ খাতিৰ কৰা নাছিল যে মোক চাকৰি দিয়া, নাও আই এম এলিজিবল টু বি এ বেগাৰ, আই এম এ গ্ৰেট জব চিকাৰ। গতিকে আমাৰ শিক্ষা ব্যৱস্থাত দিছ ইজ, আপোনালোকৰ ইয়াতে ভুল নাই একো, আপোনালোক কেৱল জানিব লাগিব যে আমাৰ শিক্ষা ব্যৱস্থাত আপুনি এজন পূৰ্ণাংগ মানুহ ক্ৰিয়েট কৰিব পৰা, দেয়াৰ ইজ ন' স্কোপ এট অল। সেইবাবে যে বহুতে কমপ্লেইন কৰে এওঁ PhD হ'ল কিন্তু ঘৈণীয়েকক অত্যাচাৰ কৰে, কি শিক্ষা পালে? পাৰফেকশ্যনৰ এজেণ্ডাই নাই, ক'ৰ পৰা শিকিব? তেওঁ নিজৰ ছাবজেক্টত মাষ্টাৰ, পাৰফেকশ্যন ৱাজ মেটাৰ ৰিলেটিং টু পাৰফেকশ্যন ৱাজ নেভাৰ কনচিডাৰ্ড এ পাৰ্ট অফ মডাৰ্ণ এডুকেশ্যন ছিষ্টেম। তেনেহ'লে পাৰফেকশ্যন কোনে কৰি দিব? ইফালেতো মডাৰ্ণ হিউমেনিটি হেজ ৰিজেক্টেড ৰিলিজিয়ন অলছো, মডাৰ্ণ মাইণ্ড হেজ ৰিজেক্টেড গড, স্পিৰিচুৱেলিটি, ৰিলিজিয়ন, এথিক্স, মৰেলিটি। তেনেহ'লে আমাক পাৰফেকশ্যন নালাগিব নেকি? আমাক মই যে কালি যে কৈছিলোঁ যে মডাৰ্ণ চায়েন্স হেজ মিজাৰেবলি ফেইল্ড, কিহত? এ গ'ল অফ লাইফ, এ প্ৰেক্টিচ অফ পাৰফেকশ্যন, আৰু কি? এ ৰেচনেল য়েট বাইণ্ডিং কণ্ডাক্ট। এই তিনিটাই ভাৰতবৰ্ষই দিব পাৰিছে। ইনএপ্ৰপ্ৰিয়েট হ'ব পাৰে, ইনচাফিচিয়েণ্ট পাৰে হ'ব, বাট এটলিষ্ট ইণ্ডিয়া হেজ গিভেন। আপুনি কওক, এই যে ইণ্ডিয়াজ এনচিয়েণ্ট ভিছন অফ এডুকেশ্যন, এই কেইটা বস্তু যদি আধুনিক শিক্ষা ব্যৱস্থাই টুক আপ কৰে, দেয়াৰ উইল বি no unemployment problem. এতিয়া আপোনালোকে হয়তো ক'ব পাৰে, কেন ইট বি পচিবল? মই যাদৱ পায়েঙৰ কথা ক'লোঁ, অৰূপ দত্তৰ কথা ক'লোঁ, মই কোনো কাল্পনিক কথা কোৱা নাই। এতিয়া মই বেলেগ এজন মানুহৰ কথা কৈ আছোঁ। আজিৰ পৰা প্ৰায় 135 বছৰমান আগৰ কথা, যেতিয়া ইণ্ডিয়া ৱাজ ছাবজুগেটেড বাই দি ব্ৰিটিছ। এখন জাপান অভিমুখী জাহাজত দুজন ভাৰতীয় ব্যক্তি, এজন 30-31 বছৰীয়া যুৱক আৰু এজন 52-53 বছৰীয়া পৌৰ ব্যক্তি, দুয়োজনে পাশ্চাত্যলৈ যাত্ৰা কৰিছে। তেতিয়া সম্ভৱতঃ জাহাজেৰে যাব লাগিছিলতো, আৰু সম্ভৱতঃ জাহাজ জাপান হৈ যাব লাগিছিল।
জাপানলৈ হয়তো 4 ঘণ্টামানৰ জাৰ্নি আছিল সেই দুইজন 4 ঘণ্টা একেলগে সহযাত্ৰী আছিল দুইজনে সুধিছে যেহেতু ইণ্ডিয়ান আলোচনা হৈছে কিন্তু একে ষ্টেটৰ নহয় দুজন বেলেগ বেলেগ ষ্টেটৰ আমিও যেনেকৈ কৰবাত যদি বাহিৰলৈ গৈ থাকোঁতে অসমৰ কাৰোবাক পাওঁ সোধো কিয় তেওঁ গৈছে কোনোবাই ক'ব ইণ্টাৰভিউ দিব কোনোবাই ক'ব মোৰ অমুকত বেমাৰ দেখাব যাম ইত্যাদি কথা যুৱকজনে পৌৰ ব্যক্তিজনক সুধিছে হোৱাই আৰ ইউ গোয়িং হোৱাই আৰ ইউ ভিজিটিং ইউৰোপ অৰ আমেৰিকা কৈছে যে আই এম এ বিজনেছমেন আই এম এ ট্ৰেডাৰ ৰাডাৰ মই বিদেশৰ পৰা বস্তু কিনো আৰু ভাৰতত বিক্ৰী কৰোঁ কিন্তু এইবাৰ মই বিদেশলৈ গৈ আছোঁ এজ এ বেগাৰ ভিক্ষাৰ জলঙালৈ গৈ আছোঁ কি খুজিম ভিক্ষাৰ জলঙাত কি মই পশ্চিমৰ মানুহৰ ওচৰত গৈ খুজিম টেকন'লজি বিকজ আই ৱান্ট টু এষ্টাব্লিছ এন ইণ্ডাষ্ট্ৰী ইন ইণ্ডিয়া মই ভাৰতত এটা উদ্যোগ প্ৰতিষ্ঠা কৰিব খোজোঁ তাৰ বাবে মই টেকন'লজি বিচাৰিবলৈ যাম তেতিয়া 31 বছৰীয়া ল'ৰাজন কোনো হাৰ্ভাৰ্ডৰ মেনেজমেণ্টৰ প্ৰডাক্ট নহয় বা অক্সফোৰ্ড বা কেম্ব্ৰিজৰ আপোনাৰ প্ৰডাক্ট নহয় এই 30 বছৰীয়া ল'ৰাজনে পৌৰ ব্যক্তিজনক এটা প্ৰশ্ন সুধিছে কৈছে আপুনি যে টেকন'লজি বিচাৰি গৈ আছে আপুনি কেনেকৈ বিশ্বাস কৰিছে যে আপোনাক ৱেষ্টে আপ টু ডেট টেকন'লজিটো দিব বা কিয় দিব কাৰণ তেওঁলোকৰ বাবে ভাৰত মাৰ্কেট তেওঁলোকে বস্তু প্ৰডিউচ কৰিব আৰু ভাৰত ইজ দি মাৰ্কেট আপোনাক দিব টেকন'লজি হুইচ হেজ বিকাম অবছলেট যিটো অকাৰ্যকৰ হৈ গৈছে আপোনাক তেনেকুৱা টেকন'লজি দিব আপুনি কিয় আশা কৰিছে যে তেওঁলোকে আপোনাক আপ টু ডেট টেকন'লজিটো দি দিব মই নাজানো 4 ঘণ্টাত কি পাঠ পঢ়ালে এই 52 বছৰীয়া যুৱ পৌৰ ব্যক্তিজনক উইদিন এ পিৰিয়ড অফ 4 years আজি হয়তো ইয়াত যিসকল হিউমেনিটিজৰ ফেকাল্টি মেম্বাৰ আছে তেওঁলোকে নাম নুশুনিব পাৰে কিন্তু ছায়েন্সৰ লগত জড়িত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে বা যিখন ইনষ্টিটিউটৰ নাম নোলোৱাকৈ ভাৰতত বিজ্ঞান আৰু প্ৰযুক্তি শিক্ষাৰ আমি কোনো ইতিহাস লিখিব নোৱাৰোঁ সেইখন ইনষ্টিটিউট গঢ়ি তুলিছিল উইদিন এ পিৰিয়ড অফ 4 years য়েছ আই এম স্পিকিং এবাউট দি ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স বাংগালোৰ উইদিন এ পিৰিয়ড অফ 4 years কি এনেকুৱা কৰি উৎসাহিত কৰিলে যুৱকজনে অফক'ৰ্ছ উইথ দি হেল্প ফ্ৰম কিং মাইচুৰ যুৱকজনক তাৰপিছত তাৰে ডিৰেক্টৰ হ'বৰ বাবে ইনভাইট কৰিছিল যুৱকজনে বাৰু পলাইটলি ৰিফিউজ কৰিছে বেলেগ কথা সেইটো এটা কৈছে মোৰ সেয়া ক্ষেত্ৰ নহয় ফ্ৰম এন অৰ্ডিনাৰী বিজনেছমেন ৰাডাৰ ট্ৰেডাৰ বিকেম দি জায়ান্ট ইনষ্টিটিউচনেল বিল্ডাৰ এণ্ড founded the edifice of modern scientific and technological education in India. Why not your students? Why you cannot inspire your students to become an institutional builder? Jodi Japan অভিমুখী এখন জাহাজত 4 ঘণ্টাৰ ভিতৰত an ordinary businessman can be transformed into a giant institutional builder. আৰু সেই মানুহজনৰ নাম নোকোৱাকৈ আপুনি ভাৰতবৰ্ষৰ ঔদ্যোগিক বিপ্লৱৰ কথাত এষাৰো বাক্য লিখিব নোৱাৰে যদি আধুনিক ভাৰতবৰ্ষৰ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ বিষয়ে যদি কিবা লিখিবলৈ বিচাৰে তেওঁৰ নামটো প্ৰথমতেই ল'ব লাগিব হু ইজ হি য়েছ হি ৱাজ জামছেদজী টাটা From an ordinary businessman, he became the giant institutional builder and the giant industrialist of this country and became the greatest job creator of this country. Within a period of 4 years. Is a Bharatbarkhor spirituality koise, man can even become Brahman. Chandra Surjot ji power ase, hei power mur bhitorot ase. Hei babe Bharatbarkhor শিক্ষাৰ ভিশনে manifestation of powers and potentialities within the being, not the subject. Subject can be acquired later on also. Apuni sabo eneko ase physics or master degree holder chemistry Nobel Prize paise ne poa nai tenekwa chemistry scientist poetry Nobel Prize paise how possible teu to college ot hikise teu chemistry teu to poetry hika nasil
মানুহৰ ভিতৰত ইমান সম্ভাৱনা আছে আৰু সেই যুৱকজন কোন আছিল জানে গেছ হু কুড বি হি ওয়াজ নান আদাৰ দেন স্বামী বিবেকানন্দ So Swami Vivekananda was not only the father of India's nationalism, not only the father of India's freedom, he was also the founding figure of modern India's scientific and technological education as well as industrial revolution. He produced Jamshedji Tata. He gave birth Jamshedji Tata. We do not know because we are alienated from India's history. Moito misa kotha kowa nai. You can check it now. You have the greatest master. Google is. Apnaloke Google ot sabo paribo. Gotike ei je Bharat borkhoi kiyo eitu loisil. Tar pisot moi etia ahisu the basic kotha to je amar foundation, the philosophical foundation of Indian pedagogy. And the basic, ekdom basic jitu kotha. Kiyo bare bare koise je Vivekananda koise teacher spoils everything by thinking he is teaching. How Ekalobya could become without the help from a formal teacher became a great archer, rather greater than that of Arjun. এইবিলাকৰ ফাণ্ডামেণ্টেলটো ক'ত আছে মইতো কিৰিট যোশীৰ ৰাইটিঙৰ পৰা কৈছোঁ বাট এগেইন কিৰিট যোশী wrote this through the lens of Sri Aurobindo only and these are the basic insights available in Upanishads and Ved এইবোৰে modern way তাক এক্সপ্ৰেছন কৰা হৈছে Kirit Joshi writes, a basic foundation of Indian pedagogy is the perception. So there is a perception, both. What is that perception? Because there is in the heart of every thinking and living being. Protecto hobdor necessity as a thinking and living being. Tamne referred to Homo sapien only, not referred to animal. Because animals are also living, but they are not thinking. Okol manuhor babe koa hoise. Koise, in the heart of every thinking and living being, ki boli koise? There is in the heart of every thinking and living being a growing bud of knowledge and perfection. কৈছে প্ৰতিটো সজীৱ আৰু মননশীল সত্তাৰ হৃদয়ত জ্ঞান আৰু পূৰ্ণতাৰ দুটা বৰ্ধিষ্ণু মুকুল আছে এ গ্ৰোয়িং বাড বৰ্ধিষ্ণু মুকুল আছে কৈছে that can open swiftly or gradually সেই যিটো ফুলটো মুকুলটো কৈছে দ্ৰুতগতিটো প্ৰস্ফুটিত হ'ব পাৰে আৰু গ্ৰেজুৱেলি ক্ৰমশঃ প্ৰস্ফুটিত হ'ব পাৰে ইয়াত আপোনালোকৰ মনত এটা প্ৰশ্ন উদ্ৰেক হোৱাটো উচিত ঠিক আছে গ্ৰেজুৱেলি হয় হেতু আমি সবেই বুজি পাওঁ কিন্তু সুইফটলি বুলি কৈছে কেতিয়াবা দ্ৰুতগতিত ইভেন ইনষ্টেন্টলিও পাৰে হ'ব তেনেকুৱা উদাহৰণ পৃথিৱীত জানো আছে যে কাৰবাৰ ইনষ্টেন্টলি নলেজ ইভোক হৈছে ইনষ্টেন্টলি কি কয় ভাগ্যশ্ৰীয়ে জানিব কাৰ কথা কৈছো মুহূৰ্তৰ ভিতৰতে জ্ঞান পাইছিল yes কালিদাস was a full number 1 আৰু কেনেকুৱা ফুল আছিল জানে যে গছৰ ওপৰত উঠি তলত ডাল কাটিব দিছে to that extent he was a fool and he was made scholar instantly by whom হেইটো এটা বেলেগ ইস্যু কিন্তু ইয়াত যেটো বেসিক পেডাগজি যে ইট ইজ এ পসিবিলিটি ইন্ডিয়ান পেডাগজি বিলিভস যে that growing bud can open even instantly অকল কালিদাসেই নহয় পৃথিৱীত আৰু বহু উদাহৰণ আছে কালিদাসৰ দৰে হয়তো কালিদাসৰ দৰে গ্ৰেটেষ্ট নহয় কালিদাসৰ দৰে গ্ৰেটেষ্ট নহয়
কিন্তু নৰ্মেল আমাৰ দৰে ইভলিউচনাৰী বিইঙৰ কাৰণে সেই মুকুলটো গ্ৰেজুৱেলিয়েই অপেন হ'ব বাট হাউ ইয়াতেই আপোনালোকে জানিব লাগিব যে আপোনালোকে লেকচাৰ ডেলিভাৰ কৰে ক্লাছত হোৱাট ইজ দি চায়েন্স বিহাইণ্ড কৈছে কি that can open swiftly or gradually particularly when the right word is heard right word is heard not the simple word right word is heard ভিতৰৰ মুকুলটোৱে সেইভাবে সংস্কৃত ব্যাকৰণত শব্দৰ pronunciationৰ ওপৰত ইমান গুৰুত্ব because those words are meant to open your growing bath within the heart. আপুনি যদি তন্ত্ৰৰ মন্ত্ৰবোৰ যদি চাই তন্ত্ৰৰ মন্ত্ৰবোৰ ভাইব্ৰেটিং সেই মন্ত্ৰৰ জৰিয়তে ফিজিক্যালি কিছুমান ইনটিউটিভ প্ৰসেস আছে কিছুমান ইন্টেলেকচুৱেল প্ৰসেস আছে কিছুমান মেকানিক্যাল প্ৰসেস আছে গতিকে you have to use the right word you are doing that part only ক্লাছত যে লেকচাৰ দিওঁতে আপোনালোকে যে ইউ আৰ ইম্পাৰ্টিং এডুকেশ্যন যে when the right word is heard আপোনাৰ ছাত্ৰ ছাত্ৰীয়ে ৰাইট ৱৰ্ডটো শুনিব পাব লাগিব তেতিয়াহে ভিতৰত থকা সেই বৰ্ধিষ্ণু মুকুলটো প্ৰস্ফুটিত হ'ব কিন্তু আপুনি ধৰি লওক আপোনালোকৰ শ্ৰেণীত 50 জন ছাত্ৰ ছাত্ৰী আছে আৰু nobody is deaf সকলোৱে কাণ ভাল সকলোৱে শুনা পাইছে সকলোৱে ভালদৰে শুনা পাইছে আৰু আপুনিটো সকলোৰে কাৰণে একেই ৱৰ্ড প্ৰনাউন্সিয়েচন কৰিছে তেনেহলে 50 জনে বেলেগ বেলেগ কিয় নম্বৰ পায় কোনোবাই 60 কোনোবাই 70 কোনোবাই 40 why because শ্ৰৱণ that is to say right word is heard means শ্ৰৱণ is only the one first step of the process not the all শ্ৰৱণ has to be followed by মনন that is to say reflection hearing is to be followed by reflection again reflection has to be followed by nididhyasana means deep meditation but unfortunately আধুনিক একবিংশ শতিকাৰ শিক্ষা ব্যৱস্থাই এই মনন আৰু নিধিধ্যাসন ৰিফ্লেকশন এণ্ড ডিপ মেডিটেশ্যন এই দুটা বস্তুক শিক্ষা ব্যৱস্থাৰ অংগ কৰাই নাই অনলি শ্ৰৱণ পাৰ্ট ইজ দিয়াৰ আৰু সেইভাবে আপোনালোকে এতিয়া দি গ্ৰেটেষ্ট ডিফেন্স আপোনালোকে ক'ব পাৰিব যে মোৰ 50 জন ছাত্ৰ ছাত্ৰীৰ মাজত পাৱাৰ অফ মনন ইজ ডিফাৰেণ্ট বিকজ অনলি শ্ৰৱণ cannot work Sravana has to be followed by Manana and again Sravana and Manana has to be followed by Nididhyasana. But the ancient India's education considered this aspect. Heibabe manifestation and expression of the powers and potentialities latent within the heart. And what is the procedure? Apnaloke khudhibo nohoy Indiaৰ সকলো সমস্যা সমাধানৰ there is only one method one answer it is the physiopsychology of yoga is not a therapeutic science yoga is not a process for physical exercise or to keep your health though they are the byproduct when asana and pranayams are used for therapeutic purpose then it is not called yoga then it is called ayurveda jetia konobai asana aru pranayamok nijor rog niramoyor karone ব্যবহাৰ কৰিছে he is not doing yoga he is practicing asana and pranayama it is a therapeutic purpose that is a different thing But yoga, what is then yoga? The methodized effort. Towards what? Towards perfection. What is the modus operandi? By expressing the latent powers and possibilities and potentialities within the being.
তেনেহ'লে প্ৰচেছটো কি? By expressing the powers and potentialities and possibilities latent within the being. But there are thousands of yogic process. হঠা যোগাই বেলেগ ধৰণে পাৱাৰ্ছ এণ্ড পটেঞ্চিয়েলিটিটো এক্সপ্ৰেছ কৰে, জ্ঞান যোগাই বেলেগ ধৰণে কৰে, ভক্তি যোগাই বেলেগ ধৰণে কৰে, কৰ্ম যোগাই বেলেগ ধৰণে কৰে, বা পতঞ্জলিৰ অষ্টাংগ যোগাই বেলেগ ধৰণে কৰে। বাট দি ফাণ্ডামেণ্টেল process is expression of the latent powers and potentialities within the being. And what is the aim? Perfection. আৰু সেইভাবে কিৰিট যোশীয়ে কৈছে ইণ্ডিয়ান স্পিৰিচুৱেলিটি, ইণ্ডিয়াছ ভিছন অফ এডুকেশ্যন, ইণ্ডিয়ান যোগা, ইণ্ডিয়ান ফিলচফি এণ্ড ইণ্ডিয়ান কালচাৰ are not only similar, they are one thing. ভাৰতীয় সংস্কৃতি মানে, ভাৰতীয় যোগ মানে, ভাৰতীয় দৰ্শন মানে, ভাৰতীয় আধ্যাত্মিকতা মানে তাৰ বস্তু এটাই, খালি বেলেগ বেলেগ নামকৰণ কৰিছে। কাৰণ তাৰ উদ্দেশ্য কি? পাৰফেকশ্যন। প্ৰচেছ কি? ভিতৰত থকা মোৰ সামৰ্থ্যৰ অভিব্যক্তি, মেনিফেষ্টেশ্যন অফ or expression of the latent powers and possibilities within the being. But there is another object, highest object. Perfection is the ordinary object, but there is another highest victory of the yogic process. What is that yogic victory? যিটো মই কালি আলোচনা কৰোঁতে স্পিৰিচুৱেলিটিৰ যিটো কথা কৈছিলোঁ, কি কৈছিলোঁ? কৈছিলোঁ যে we have to be awakened to our inner reality as well as to the greater reality beyond and pervading this universe. Arthat, unity is the highest victory, but the ordinary aim is the perfection. But unity ekedinai সেই ব্ৰহ্মণৰ লগত ট্ৰেন্সেন্ডেন্টাল ডিভাইনৰ লগত কৰাৰ কাৰণে ভাৰতবৰ্ষই কোৱা নাই, গ্ৰেজুৱেল। ফাৰ্ষ্ট আই হেভ টু ইউনাইট উইথ মাই অ'ন সোল, then I have to unite with my family members, then I have to unite with my village community, then with the people of my state, then people of my country, then the whole humanity, then the whole creatures. Buddhism preaches only that, living, suffering, aspiring world of creatures. And at last মৌ উপনিষদৰ ঋষিৰ দৰে ক'ব পাৰিব লাগিব বসুধৈৱ কুটুম্বকম। তাৰ পিছতহে আই কেন হোপ টু ইউনাইট মাই চেল্ফ উইথ দি ব্ৰহ্মণ। সেইবাবে শ্ৰী অৰবিন্দই কৈছে ইউনিটি ইজ দি ইউনিয়ন ইজ দি হাইয়েষ্ট ভিক্টৰী, বাট দি অৰ্ডিনাৰী গ'ল অফ দি যোগা ইজ পাৰফেকশ্যন। এণ্ড হোৱাট ইজ দি প্ৰচেছ? প্ৰচেছ ইজ বাই এক্সপ্ৰেছিং দি লেটেণ্ট পাৱাৰ্ছ এণ্ড পটেঞ্চিয়েলিটিজ এণ্ড পচিবিলিটিজ লেটেণ্ট উইদিন দি বিং, and therefore it is a methodized effort. So what is yoga? Yoga is a methodized effort. Nothing to do with disease, nothing to do with keeping health, though they are byproduct. আৰু সেইবাবে অৰ্জুনক গীতাৰ 6 নম্বৰ অধ্যায়ৰ 46 নম্বৰ শ্লোকত বাৰে বাৰে কৃষ্ণই অৰ্জুনক কৈছে, হে অৰ্জুন যোগী ভৱা অৰ্জুন, কৈছে তুমি যোগী হোৱা অৰ্জুন। কিয়? কৃষ্ণই লজিক দিছে, because yogi is greater than জ্ঞানী, yogi is greater than কৰ্মী। কৈছে yogi is even greater than মনীষী, yogi is greater than জ্ঞানী, yogi is greater than কৰ্মী। কিন্তু তাত ক'তো আসন প্ৰাণায়ামৰ কথা কোৱা নাই। আসন এণ্ড প্ৰাণায়াম ভাৰতত হাজাৰ হাজাৰ ৱে আছে। ইভেন উইদাউট ৰিজৰ্টিং টু আসন এণ্ড প্ৰাণায়াম ইউ কেন বি এ যোগী। এতিয়া যে বহুতে নিজক যোগাচাৰ্য বুলি কয়, it is a highly wrong degree. তেওঁলোকক খুব বেছি ক'ব লাগে আসনাচাৰ্য। They are not যোগাচাৰ্য, they are আসনাচাৰ্য। They are expert in, তেওঁলোকে ফিজিকেল এক্সাৰচাইজ হিচাপে আসন আৰু প্ৰাণায়াম অৰ এজ এ মিনছ অফ থেৰাপিউটিক এটা প্ৰচেছ হিচাপে তেওঁলোকে মাষ্টাৰী কৰিছে, নট এজ এ যোগ। যোগৰ মেইন লক্ষ্য হ'ল, আল্টিমেট উদ্দেশ্য হ'ল চেঞ্জ অফ ইয়ৰ কনচিয়াছনেছ। You have to be a new person, you have to be reborn. সেইবাবে যোগত এতিয়া মকাৰী কৰা হয়। এই যে 21 জুনত যিটো এক্সিবিশ্যন কৰা হয়, যোগা ইজ এন ইনৱাৰ্ড প্ৰচেছ। ইউ কেনট আইডেণ্টিফাই ৱেডাৰ আই এম যোগী অৰ নট।
Whether I am doing yoga or not, you cannot identify, you cannot detect. I cannot detect whether you are yogi or not. Because it is an inner process. It is an inward journey, adventure of consciousness. Adventure of consciousness. কিন্তু এইবোৰ ভুল ধাৰণা গতিকে যোগা ইজ দি এনসাৰ এটা কোনটো যোগা আপুনি কৰিব according to your স্বভাৱ and স্বধৰ্ম there are 1000 ways and the very concentration and meditation are part of yogic process only কিন্তু মই কিয় concentration বুলি কেনেকৈ কৰিব লাগে বুলি ক'লে মই আপোনাক কিয় নকওঁ because there are hundreds of ways of concentration hundreds of ways of meditation মই fundamentally এইখিনি ক'ব পাৰিম there is a difference between concentration and meditation concentration hol focusing on a single point it is a power but meditation is almost a mission যেতিয়া মই suppose এটা বিবেকানন্দই 6 বছৰ ভাৰতবৰ্ষ ভ্ৰমণ কৰাৰ পিছত কন্যাকুমাৰীৰ হিলটোৰ ওপৰত 3 দিন 3 ৰাতি তেওঁ মেডিটেশ্যন কৰিছিল কনসেন্ট্ৰেচন কৰা নাছিল ধ্যান কৰিছিল What was the object? যে কেনেকে ভাৰতবৰ্ষক তেওঁ পুনৰুত্থান কৰিব এই বিষয়টো লৈ তেওঁ ধ্যান কৰিছিল আৰু কনসেন্ট্ৰেচন হল মেডিটেশ্যন কৰাৰ বাবে যেটো মোক পাৱাৰ লাগিব একাগ্ৰতাৰ যেটো শক্তি ধ্যানী হবৰ বাবে প্ৰথমতে আপুনি একাগ্ৰতাৰ শক্তি অৰ্জন কৰিব লাগিব কিন্তু প্ৰতিটো যৌগিক সম্প্ৰদায়ৰ বেলেগ বেলেগ ওয়ে আছে আপুনি যেটোত ইজি পাব আৰু বিবেকানন্দই কৈছে কনসেন্ট্ৰেচন ইজ দি কি টু অল নলেজ তেনেহলে এআই হল কিন্তু ইয়াৰ বাহিৰে আৰু বহুত কথা আছে মই একেবাৰে ফান্ডামেন্টাল যেটো কথা ইণ্ডিয়ান পেডাগজি ভাৰতীয় শিক্ষা বিজ্ঞানৰ যে ভিতৰত আছে বাদ এটা কেতিয়া প্ৰস্ফুটিত হ'ব when the right word is heard either দ্ৰুতগতিত নহলে গ্ৰেজুৱেলি বিকশিত হ'ব কিন্তু but hearing is not sufficient hearing has to be supplemented by reflection is to be supplemented again by deep meditation kintu a reflection aru deep meditation are yet to be made part of our pedagogy aru anan kotha wasil etia moi khali apnalokok ei ratipua moi already koisuei moi khali technical term gita koi diu technical term gita koi diu ei je saribid moi prothomote jigita gyanor je kotha koisilu জ্ঞানৰ যিকিটা কথা কৈছিলো তাৰ মই খালি টেকনিক্যাল টাৰ্ম গিটা মই আপোনালোকৰ আগত কৈ দিব বিচাৰিছো তেনেহলে একেবাৰে যেটো হাইয়েষ্ট যেটো নলেজ তাৰ যেটো যেনেকৈ ৰাধা আৰু কৃষ্ণ বিকাম ইউনাইটেড অৰ্থাৎ তাৰ বেসিক ফান্ডামেন্টাল টু হল নোৱাৰ এন্ড দি অবজেক্ট অফ নলেজ both has to be united যেনেকৈ আমাৰ প্ৰেমিক প্ৰেমিকা ইউনাইটেড হৈ যায় যেতিয়া ইউনাইটেড হৈ যাব তেতিয়াহে আপুনি হাইয়েষ্ট নলেজটো পাব যেনেকৈ বাউজি বাউৰা one musician became music himself অর্থাৎ music was the object of knowledge আৰু নোৱাৰ was the বাউজি বাউৰা but these are all gradual process আৰু যদি মই তলৰ পৰা ততকৈ কোৱা বেটাৰ আমি ৰাস্তাৰে যাওঁতে ফুলটো দেখা পাইছিলো দেখা পোৱাৰ লগে লগে মোৰ এটা নলেজ গেইন কৰিছো মই সেই নলেজটো কি কৈছে এ wholly separative knowledge why it is called separative knowledge because that knowledge is not intimate to me it is external to me এই যে ফুলটো মই যাওঁতে দেখা পালো দেখা পাই যেটো মোৰ নলেজ হল it is wholly separative knowledge and by indirect contact there is no direct contact with the fool কিন্তু ওয়ার্ডসওয়ার্থৰ ক্ষেত্ৰত ডেফোডিলৰ ক্ষেত্ৰত কি হৈছিল কৈছে নলেজ বাই সেপাৰেটিভ ইয়েস ডেফোডিলৰ ক্ষেত্ৰটো ওয়ার্ডসওয়ার্থৰ ক্ষেত্ৰটো তেওঁৰ যেটো ডেফোডিলৰ লগত এক্সপেৰিয়েন্স it was separative knowledge not yet part his part of his being but it was by direct contact সেইভাবে তেওঁ কবিতা লিখিব পাৰিছে আৰু অৰ্থাৎ ভাবৰ তেওঁৰ বাবে ডেফোডিলটো ভাবৰ ফুল হৈছে পাৰ্ট অফ হিজ আইডিয়া পাৰ্ট অফ হিজ আইডিয়েশন কিন্তু যেতিয়া একেবাৰে ৰহৰ পাৰ্ট অফ হিজ এস্থেটিক হ'ব যেতিয়া তেওঁ আনন্দ পাব তেতিয়া তাক আমি কি কম ইন্টিমেট ডাইৰেক্ট কন্টেক্ট প্ৰথমটো ইনডাইৰেক্ট কন্টেক্ট তাৰ ওপৰৰটো ডাইৰেক্ট কন্টেক্ট
তাৰ ওপৰৰটো হ'ল ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট আৰু একেবাৰে হায়েষ্টটো হ'ল নলেজ বাই আইডেণ্টিটি অৰ্থাৎ নোৱাৰ এণ্ড দি অবজেক্ট অফ নলেজ হেজ টু বি ইউনাইটেড আৰু সেইবাবে আমাৰ কি হয় মোৰ হয়তো কোনোবা এজন বন্ধু আহে মই তাক কি কয় যে বাৰাণ্ডাৰ পৰা ভিতৰলৈ যাব নিদিওঁ তাৰো মোৰ ঘৰখনৰ বিষয়ে মোৰ বিষয়ে এটা নলেজ আছে আকৌ যিজনে মোৰ একেবাৰে বেডৰুমলৈ যাব পাৰে তাৰো এটা নলেজ আছে আকৌ মোৰ বিষয়ে মোৰ বা মোৰ পৰিয়ালটোৰ বিষয়ে মোৰ ঘৰৰ পত্নীৰো এটা জ্ঞান আছে তিনিটা জ্ঞানটোতো একে লেভেলৰ নহয় কাৰণ এই যে যাক মই বাৰাণ্ডাত বহিব দিওঁ ইট ইজ ইনডাইৰেক্ট কণ্টেক্ট বাৰাণ্ডাৰ পৰা সি মোৰ ঘৰৰ বিষয়ে কিমান জানিব এণ্ড ইট ইজ হোললি ছেপাৰেটিভ কিন্তু যিজন মোৰ বেডৰুমলৈ যাব পাৰে তাৰ বাবে ইউ কেন কল ইট ডাইৰেক্ট কণ্টেক্ট বাট ইট ইজ ষ্টিল ছেপাৰেটিভ নলেজ কিন্তু ৱাইফে মোৰ বিষয়ে যিটো জানে ইট ইজ ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট আৰু যেতিয়া মীৰাবাইৰ নাম শুনিছেনে আপোনালোকে কোনোবাই নিজৰ গিৰিয়েকক বাদ দি কৃষ্ণৰ পিছে পিছে দৌৰি গৈছে she became identified with Krishna we are all after Krishna knowingly or unknowingly আমি নাজানিব পাৰোঁ even those who are atheist they are also after Krishna নহ'লে তেওঁলোকে ইমান ভগৱানক লৈ এনগ্ৰছ কিয় হৈ থাকে ভগৱানৰ এইটো এটা টেকন'লজি যে মোক ভাল পাই মোৰ বিষয়ে চিন্তিত হৈ থকা আৰু মোৰ সমালোচক হৈ চিন্তিত হৈ থকা মুঠৰ ওপৰত মোক লৈ চিন্তিত হৈ থকা আৰু ৰাডাৰ অসুৰবিলাকে এই নিগেটিভ ৱেটোক বেছি গুৰুত্ব দিয়ে কিয় জানেনে তাহাঁতে ভাবে যে এইটোৰ স্পীডটো বেছি এই যে কংস আৰু ৰাৱণ ৱাজ নেভাৰ ফুল কংস আৰু ৰাৱণে যে কৃষ্ণ আৰু ৰামৰ হাতত মৰিব those were their deliberate choice আপুনি কল্পনা কৰকচোন ৰাৱণ আৰু কংস যদি আপোনাৰ মোৰ দৰে নৰ্মেল হিউমেন বিং হ'লহেঁতেন তাহাঁত জানো ভগৱানৰ হাতত মৃত্যু হ'লহেঁতেন নহ'লহেঁতেন গতিকে ভাৰতবৰ্ষত বহুতৰ বাবে ভগৱানৰ বিৰোধিতা ভগৱানৰ শত্ৰুতাটোও ভগৱানক পোৱাৰেই এটা উপায় বুলি গণ্য কৰা হয় সেইকাৰণে আপুনি যিয়েই কৰিছে ভগৱানক সমালোচনা আমি হোৱাট এভাৰ উই আৰ ডুইং উই আৰ হেডিং টুৱাৰ্ডছ হিম অনলি শ্ল'লি এণ্ড ষ্টেডিলি আমাৰ এইটো ক্লাছ এতিয়া ইয়াত শেষ হ'ব নেকি 3:15 নহয় জানো আমি ইয়াত কনক্লুড কৰিলোঁ নেক্সট আমি আৰু কৰিম নেক্সটটো কৰিব দিছে মোকে থাৰ্ড এটা এছপেক্ট মই যিটো ইণ্ডিয়াৰ হিষ্ট্ৰীৰ বিষয়ে ক'ম বুলি কৈছিলোঁ মই এটা মোটামুটি ৰাফ আইডিয়া দিছোঁ কেৱল মাত্ৰ মই গেপ আছে নেকি এতিয়া কিবা টি ব্ৰেক আছে নেকি অঁ আমি 3:30 বিগিন কৰিম নেকি 3:30 হ'ব নেকি নেক্সট ক্লাছটো নেকি 3:30 হ'ব নহয় জানো এইটো বন্ধ কৰি দিয়া এইটো বন্ধ